প্রতিভাৰে সমৃদ্ধ এজন যুৱক। থলুৱা বাদ্যযন্ত্ৰক আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ নিয়াৰ প্ৰয়াস যুৱকজনৰ। যুৱকজনৰ নাম পাৰ্থপ্ৰতিম নেওগ। যোৰহাট 2 নং গাঁৱৰ পাৰ্থপ্ৰতিমে নিজৰ প্ৰচেষ্টাৰে নিৰ্মাণ কৰি উলিয়াইছে বহু অসমীয়া থলুৱা বাদ্যযন্ত্ৰ। মহৰ শিঙৰ পেঁপা, ছাগলী শিঙৰ পেঁপা, বাঁহেৰে নিৰ্মিত পেঁপা, বাঁহী, মুৰুলি, সুতুলি, টকা, গগনা, জাইলফোন ইত্যাদি সাজি উলিয়াইছে যুৱকজনে। বটলেৰেও নিৰ্মাণ কৰিছে পেঁপা। সম্প্ৰতি দেশৰ ভিন্ন প্ৰান্তত সমাদৰ লাভ কৰিছে পাৰ্থপ্ৰতিমৰ থলুৱা বাদ্যযন্ত্ৰই। আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ পঠোৱাৰ চেষ্টা যুৱকজনৰ। মই অসমীয়াৰ বাপতি সাহোন বিহুৰ লগত জড়িত বিভিন্ন ধৰণৰ বাদ্যসমূহ, যেনে ধৰক মহৰ শিঙৰ পেঁপা, ছাগলী শিঙৰ পেঁপা, আৰু যিসকলে পেঁপা কিনিবৰ বাবে অসমৰ্থ, যিসকলৰ পইচা নাই পেঁপা শিকিবলৈ ইচ্ছা প্ৰকাশ কৰে, তেওঁলোকৰ বাবে সাজি উলিয়াইছোঁ বটল পেঁপা। আৰু বাঁহেৰে নিৰ্মিত পেঁপাও মই নিৰ্মাণ কৰিছোঁ। ইয়াৰ উপৰি পেঁপাৰ উপৰি মই মহৰ শিঙৰ পেঁপাৰ উপৰিও বাঁহী, গগনা, সুতুলি, কাকৈ ফণি আৰু বিভিন্ন ধৰণৰ বিহুৰ লগত জড়িত যিমানখিনি বাদ্য আছে সকলোখিনি বাদ্য বনাবৰ বাবে চেষ্টা কৰিছোঁ। আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত আমাৰ বিহু, অসমীয়াৰ বিহুৰ বাদ্যসমূহ সেই আন্তঃৰাষ্ট্ৰীয় বজাৰত আমাৰ বিহুৰ বাদ্যসমূহ বিখ্যাত হ'বৰ বাবে মই তাৰ কাৰণেও চেষ্টা চলাই আছোঁ। কেৱল বাদ্য নিৰ্মাণ কৰাই নহয়, প্ৰতিবিধ বাদ্যযন্ত্ৰ সুন্দৰকৈ বজাবও জানে পাৰ্থপ্ৰতিমে। শিল্প সাধনাৰ সমান্তৰালকৈ এজন আদৰ্শৱান কৃষকো পাৰ্থপ্ৰতিম নেওগ। যোৰহাটৰ পৰা আনন্দ বৰা, ৰিপোৰ্টছ এছিয়ান নিউজ।